যে পিঠি বহল কৰি দিয়া হ'ব নুবাই কিবা এটা ভাষা নাজানিলে তেও যে একেবেলে বুৰ্বক মূৰ্খ এটো নহয় এনেকুৱা ধৰণৰ তৰল মন্তব্যবোৰে আমাক দুখ দিয়ে ইউটিউবাৰসকলক আৰু এই কথাটো জানি থওক ইউটিউবাৰসকলে ভাৰতীয় অৰ্থনীতিত জনমৰিয়াই গঠনত বহুত সহায় কৰিছে এটা টিভিৰ টক শ্ব' দেখা পালোঁ তাত আমাৰ খুব মৰমৰ খুব জনপ্ৰিয় কেইজনমান ব্যক্তিয়ে বহি টক শ্ব'ত কৈছিল ইউটিউবক লৈ যে এনেকুৱা ধৰণৰ কিছুমান ইউটিউবাৰ অসমত গঢ় লৈ উঠিছে যিসকলৰ সাধাৰণ জ্ঞানখিনিয়ে নাই তেওঁবিলাকে ইউটিউবাৰ লেবেলটো পিঠিত লগাই লৈছে নিজেই নিজেই আৰু ইউটিউবাৰ ৱৰ্ডটো যদি তেওঁবিলাকক লিখিবলৈ দিয়া হয় তেওঁবিলাকে ইউটিউবাৰ ৱৰ্ডটো লিখিবই নোৱাৰিব এনেকুৱা ধৰণে কোৱা হৈছে এনেকুৱা ধৰণৰ কোট কিছুমান মন্তব্য দিয়া হৈছে ডমিনেট কৰিবৰ কাৰণে তাৎসল্য কৰিছে তুচ্ছ তাৎসল্য কৰিছে ইউটিউবাৰসকলক বিশেষকৈ অসমৰ ইউটিউবাৰসকলক আৰু এই অসমৰ ইউটিউবাৰসকলে তেওঁবিলাকৰ জ্ঞান নাই তেওঁবিলাকে ইংৰাজী ক'ব নোৱাৰে তেওঁবিলাকে হিন্দী ক'ব নোৱাৰে এনেকুৱা ধৰণৰ বাক্যবান মানে প্ৰয়োগ কৰিছে যিবোৰৰ দ্বাৰা আমাৰ ইউটিউবাৰসকলে শুনিলেহে কথাখিনি কিছু মমাত হয় বহু ইউটিউবাৰে হয়তো মাত দিয়া নাই কিন্তু মোৰ অন্তৰত এই জুইকুৰা জ্বলি আছে গতিকে মই কথাষাৰ কৈছোঁ এইটো এনেকুৱা কথা নহয় ইউটিউবাৰসকলে কাম কৰিছে আৰু তাৰ পৰা কিবা এটা পাইছে নাপাইছে সেইটো বেলেগ কথা কিন্তু কোনোবাই কিবা এটা কাম কৰিছে বুলিয়ে কোনোবা এজন ইউটিউবাৰৰ লগত কোনোবা কাৰোবাৰ মতানৈক্য হৈছে মনোমালিন্য হৈছে বুলিয়ে গোটেইখিনি ইউটিউবাৰক অসমৰ ইউটিউবাৰক ইমান বেয়াকৈ কোৱাটো যুক্তিসংগত নহয় বুলি ভাবোঁ কাৰণ যিসকলে কৈছে তেওঁবিলাককো বহুত আমি মৰম কৰোঁ শ্ৰদ্ধা কৰোঁ আমি তেওঁবিলাকক লৈ গৌৰৱ কৰোঁ আমাৰ অসমৰ সম্পদ হয় তেওঁবিলাক যাক আমি সম্পদ বুলি গণ্য কৰোঁ আৰু তেওঁবিলাকে যেতিয়া কয় যে প্ৰচাৰৰ মাধ্যমত প্ৰচাৰ কৰিম বুলি মানে যিসকল ইউটিউবাৰ ওলাই আহিছে গাই গুটিয়াকে নিজেই দায়িত্ব লৈ এনেধৰণে কথাবোৰ কৈছে সেই কথাবোৰ তেনেধৰণে ক'লে কথাবোৰ খেলি মেলি হৈ যায় মানুহৰ মনত বিভ্ৰান্তি সৃষ্টি হয় বিশেষকৈ ইউটিউবাৰসকলৰ এটা কথা মই এইখিনিতে আকৌ দুবাৰ দোহৰাই থওঁ মই কেইবাটাও ভিডিঅ'ত কৈছোঁ অলৰেডি এটা কথা তেওঁবিলাকে জানি থওক বৰ্তমান ইউটিউব টিম ইণ্ডিয়াই এটা তথ্য মানে মুকলি কৰিছে আৰু সেই তথ্যমতে 12.5 লাখ মানুহে ইণ্ডিয়াৰ ইউটিউবাৰে ফুল টাইম জব কৰি আছে এজ এ ভিডিঅ' ক্ৰিয়েটৰ কৰি অৰ্থাৎ ইউটিউবাৰ কৰি ভিডিঅ' বনায় 12.5 লাখ ব্যক্তিয়ে ইউটিউব কৰি ফুল টাইম দিছে তেওঁবিলাকে ইউটিউবত আৰু তাৰ পৰিপ্ৰেক্ষিতত তেওঁবিলাকে ৰেভিনিউ পাইছে আৰু সেই ৰেভিনিউ যিটো আমাৰ ভাৰতীয় জনমৰিয়াই যাক জিডিপি বুলি কোৱা হয় সেই জিডিপিত সহযোগ কৰিছে যিখিনি ৰেভিনিউ ইউটিউবাৰে আৰ্ণ কৰি আনিছে আৰু 10,000 কৰোৰ 10,000 কোটি ভাবি চাওক 100 কোটি 200 কোটি নহয় 1,000 কোটি নহয় 10,000 কোটি টকা ইউটিউবৰ পৰা আৰ্ণ কৰি আনি ইউটিউবাৰে ভাৰতীয় অৰ্থনীতিটোক গঢ় দিবলৈ যত্ন কৰিছে যাৰ দ্বাৰা জিডিপি যাৰ দ্বাৰা ভাৰতীয় জনমৰী আয়ত সহযোগিতা লাভ কৰিছে অৰ্থাৎ জনমৰী আয়টো অকণমান হ'লেও বৃদ্ধি হৈছে গতিকে ইউটিউবাৰসকলে বাহিৰৰ টকা আৰ্ণ কৰি আনিছে ডলাৰ আনিছে ইণ্ডিয়ালৈ বা অসমলৈ গতিকে ইউটিউবাৰসকলক ইমান কঠোৰ ভাষাৰে বা ইমান তুচ্ছ তাৎসল্য কৰাটো যুক্তিসংগত হোৱা নাই কাৰণ তেওঁবিলাকেও জনা উচিত যে যিকেইজনে সমালোচনা কৰিছে ইউটিউবাৰসকলক তেওঁবিলাকেও জনা উচিত যে আমাৰ দৰে সৰু সৰু মানুহবোৰৰ মৰম পায়ে তেওঁবিলাক জনপ্ৰিয় হৈছে আৰু তেওঁবিলাকক আমি মৰম যাচিছোঁ তেওঁবিলাকৰ টেলেণ্টক লৈ হয়তো তেওঁবিলাকে বিভিন্ন ধৰণৰ নিজৰ কলা কৌশল দেখুৱাই নিজৰ প্ৰতিভা দেখুৱাইছে আৰু তাৰ বাবদ আমি তেওঁবিলাকক মৰম দিছোঁ আৰু তেওঁবিলাকৰ কিবা এটা বস্তু হয়তো কোনোবাই প্ৰমোশ্যন কৰিবলৈ ইউটিউবাৰসকলক মাতিছে আৰু ইউটিউবাৰসকলে যদিহে প্ৰমোশ্যনটো কৰা নাই বা তেওঁবিলাকৰ লগত কিবা এটা মনোমালিন্য হৈছে তেতিয়া এনেকুৱা কথাও কোৱা হৈছে যে পিঠি বহল কৰি দিয়া হ'ব আৰে আইন এখন আছে আপোনালোকে ইউটিউবাৰসকলৰ পিঠি বহল কৰিব নালাগে প্ৰয়োজন নাই
আৰু যদি ভুল কৰিছে আইনৰ কাকচাপক নিশ্চয় আপোনাল সেই ইউটিউবাৰজনৰে হওক বা আমাৰ দৰে ইউটিউবাৰবোৰৰ পিঠি কিয় আৰু বহল কৰক পিঠি কিয় বুকু বহল কৰি দিয়ক আপত্তি নাই কিন্তু এনেকুৱা ধৰণৰ কথা হ'ব নালাগে আইনখন হাতত তুলি লোৱা ধৰণৰ কথা কেতিয়াও ক'ব নালাগে যে পিঠি বহল কৰি দিম সি মোক চিনি পোৱা নাই এনেকুৱা ধৰণৰ কথা কেতিয়াও হ'ব নালাগে আমি দুখ পাওঁ আমি সৰু সৰু ক্ৰিয়েটৰ আমি কাম কৰি আছোঁ হয় প্ৰতিটো কামৰে এটা এটা পাৰিশ্ৰমিক থাকে কোনোবাই হয়তো অভিনয় কৰিছে তেওঁ যেতিয়া অভিনয় কৰিবলৈ যাব এখন চিৰিয়েলত বা এটা গানত বা য'তেই নহওক এখন থিয়েটাৰ কৰিব তেওঁ প্ৰাপ্য পাব লাগিব কাৰণ তেওঁ সেইটো বৃত্তি হয় তেওঁ সময় দিছে সময়ৰ মূল্য আছে গতিকে সময় দিলে সময়ৰ মূল্য পাব লাগিব পাৰিশ্ৰমিক পাব লাগিব হয়তো কোনোবাই গান গাইছে তেওঁক সেই গানৰ বিনিময়ত সময় দিছে তেওঁ ষ্ট্ৰাগল কৰিছে তাৰ বিনিময়ত পইচা পাব লাগিব হয়তো নহয় এজন ইউটিউবাৰে যেতিয়া এখন চিনেমাই হওক এটা গানেই হওক বা এখন ৰেষ্টুৰেণ্টেই হওক যিয়ে নহওক প্ৰমোশ্যনৰ কাৰণে তেওঁক মাতিব তেওঁৰ লগত কথা পাতিব আৰু সেই প্ৰমোশ্যনৰ কাৰণে তেওঁ যিটো নিৰীখ ধাৰ্য কৰিব বোলে ইমান টকাত মই এটা ভিডিঅ' বনাই দিম সেই ভিডিঅ'টো বনোৱাৰ পিছত যেতিয়া সেই প্ৰডিউচাৰজনে বা সেই সংস্থাটোৱে তেওঁক পে'মেণ্ট নকৰিব সেই ইউটিউবাৰজনে হয়তো সেই প্ৰমোশ্যনেল ভিডিঅ'টো মানে সেইটো পাব্লিছ নকৰিব পাৰে পাব্লিছ কৰিলেও সেইটো প্ৰাইভেট কৰি পেলাব বা ডিলিট কৰি দিব এইটো স্বাভাৱিক কথা আৰু পৃথিৱীত আপোনালোকে গম পায় কিমান ঠগ্ৰামী মানুহ কিছুমান আছে কাম কৰোৱাই লয় কাম হোৱাৰ পিছত আপোনাক প্ৰাপ্য নিদিয়ে এই কথাটো আপোনালোকে চাব গতিকে আমি প্ৰত্যেকেই ইউটিউবাৰে হওক সাংস্কৃতিক জগতৰ মানুহেই হওক বা এনেধৰণে আমি মৰম ভালপোৱা দি জনপ্ৰিয় কৰা মানুহবোৰ ইজনে ইজনৰ ওপৰত নিৰ্ভৰশীল যদি নিৰ্ভৰশীল নহ'লেও হ'লে আমি জীয়াই থাকিব নোৱাৰিম কথাটো এনেকুৱা ধৰণৰ এখন চিনেমা হ'বলৈ যেনেকৈ অভিনেতা লাগে এখন চিনেমা হ'বলৈ যেনেকৈ গান লাগে গান গাবলৈ এজন ছিংগাৰ লাগিব তেনেকৈ মিউজিকচিয়ান লাগিব তেনেকৈ কেমেৰামেন লাগিব তেনেকৈ ডাইৰেক্টৰ লাগিব ঠিক তেনেকৈ ইউটিউবতো এজনে কেমেৰা ধৰি থাকিব লাগিব আৰু এজনে কথা ক'ব লাগিব কণ্টেণ্ট ক্ৰিয়েট কৰিব লাগিব কোনোবা এজনে ভিডিঅ'টো আপলোড কৰিব লাগিব কোনোবা এজনে থাম্বনেইল বনাই দিব লাগিব আৰু তেতিয়াহে গৈ এটা ভিডিঅ' সৃষ্টি হ'ব তাৰপিছত দৰ্শকৰ ওচৰ পাবগৈ গতিকে প্ৰত্যেকে প্ৰত্যেকৰ লগত এনেধৰণে সহযোগিতাৰে কাম কৰিলেহে আমি ছাকচেছ হ'ম আৰু সেইবাবেই হয়তো এখন চিনেমা যেতিয়া আহে আমাৰ ওচৰলৈ বা এখন ৰেষ্টুৰেণ্ট আহে নতুনকৈ খোলে প্ৰমোশ্যনৰ কাৰণে ইউটিউবাৰসকলক বৰ্তমান সময়ত মাতে কাৰণ পৃথিৱীত এতিয়া বৰ্তমান সময়ত ছ'চিয়েল মিডিয়াৰ এনেকুৱা এটা পাৱাৰ আছে এইটো বুজাই নক'লেই হ'ব আপোনালোকৰ ওচৰত আৰু সেইটো কাৰণেই সেইখন চিনেমাৰ প্ৰমোশ্যন বা সেই ৰেষ্টুৰেণ্টখনৰ প্ৰমোশ্যন বা বিভিন্ন ঠাইডোখৰৰ প্ৰমোশ্যন যিকোনো এটা প্ৰমোশ্যনৰ কাৰণে ইউটিউবাৰসকলক মাতে বা এনেকুৱা ধৰণৰ ছ'চিয়েল ক্ৰিয়েটৰসকলক মাতে কাৰণ ছ'চিয়েল ক্ৰিয়েটৰসকলৰ ওচৰত পাৱাৰ আছে পাৱাৰ মতলব তেওঁবিলাকৰ ওচৰত ফ্ৰেণ্ড ফল'য়িং আছে গতিকে তেওঁবিলাকক মাতে তেওঁবিলাকে যদি কৈ দিয়ে এষাৰ কথা সেই তেওঁৰ 1 লাখ 1.5 লাখ বা 50,000 মানুহে গম পায় সেই বস্তুটোৰ বিষয়টোৰ ওপৰত গতিকে এনেকুৱা ধৰণৰ কোনো কথা নাই যে কাৰোবাৰ পিঠি বহল কৰি দিয়া হ'ব কাৰোবাৰ কোনোবাই ইংৰাজী নাজানে অসমীয়া নাজানে চৰি ইংৰাজী নাজানে হিন্দী নাজানে আৰু ইউটিউবাৰ হ'বলৈ আহে এনেকুৱা ধৰণৰ কথা নাই এইটো জানি থোৱাটো উচিত যে ভাষা এটা মাধ্যমহে ইংৰাজী ভাষা এটা মাধ্যম আমি মনৰ কথা আদান প্ৰদান কৰিবৰ কাৰণে এটা মাধ্যম ঠিক তেনেকৈ হিন্দী ভাষাও এটা আদান প্ৰদান কৰিব পৰা এটা মাধ্যম ঠিক তেনেকৈ অসমীয়া এতিয়া এনেকুৱা ধৰণৰ মই কথাটো কৈছোঁ ধৰক আমাৰ অসমতেই ধৰক ভাৰতৰ কথাটো আছেই আমাৰ অসমতেই ধৰক অসমত এনেকুৱা ধৰণৰ মানে চিনাকি মুখ কিছুমান আছে নিজৰ প্ৰতিভাৰে তেওঁলোকে উজ্বলিছে নাম উল্লেখ কৰা নাই তেওঁলোকে উজ্বলিছে নিজৰ প্ৰতিভাৰে আৰু তেওঁবিলাকক লৈ তেওঁবিলাকৰ নাম লৈ আমি গৌৰৱ কৰোঁ তেনেকুৱা ব্যক্তি আছে আমাৰ অসমত যিসকলে ইংৰাজী ক'ব নাজানে ভালকৈ হিন্দী ক'ব নাজানে ভালকৈ কিন্তু তেওঁবিলাকৰ নাম লৈ আমি যদি আজি ভাৰতৰ বাহিৰতো যাওঁ তেওঁলোকৰ নাম ল'লে আমাক মানে চিনি পাব আমুক খেলুৱৈজনৰ এই কি কয় মানে দেশখনৰ পৰা আহিছে এই কথাটো গম পাব তেনেহ'লে ভাবি চাওক যিকেইজনে তেনেকুৱা ধৰণৰ মানে কাম কৰি নিজক উজ্বলাই পৃথিৱীত উজ্বলাই থৈছে তেওঁবিলাকেও হিন্দী ইংৰাজী ক'ব নাজানিব পাৰে
কিন্তু অসমীয়া জানে তেওঁলোকে অসমৰ হোৱাৰ কাৰণে হয়তো ৰাজস্থানৰ হলে ৰাজস্থানী তেওঁলোকৰ লোকেল ভাষাটো জানিব পাৰিব কাৰণ গতিকে যেটো আমাৰ মাদার ল্যাংগুৱেজ আমাৰ মাতৃভাষা জনাটো একো ডাঙৰ কথা নহয় আৰু শিক্ষা আহৰণ কৰিবলে মই ভাবো যদি মানুহৰ মানে ইচ্ছা থাকে এই ল্যাংগুৱেজটোৱে বিশেষ বাধা সৃষ্টি নকৰে শিকি ললেই হল হয় কব নোৱাৰা মানুহেও ইংৰাজী কব নোৱাৰা মানুহেও ইংৰাজী পঢ়িব পাৰে মই পাৰো ইংৰাজী পঢ়িব মই ইংৰাজী ফ্লুয়েণ্টলি কব নোৱাৰো ঠিক তেনেকৈ হিন্দীও মই কব নোৱাৰো কিন্তু মই পঢ়িব পাৰো মইতো জ্ঞান আহৰণ কৰিব পাৰো গতিকেহে কৈছোঁ ভাষা এটা মাধ্যমে এইটো কোনোবাই কিবা এটা ভাষা নাজানিলে তেওঁ যে একেবাৰে বুৰ্বক মূৰ্খ এইটো নহয় এনেকুৱা ধৰণৰ তৰল মন্তব্যবোৰে আমাক দুখ দিয়ে ইউটিউবাৰসকলক আৰু এই কথাটো জানি থওক ইউটিউবাৰসকলে ভাৰতীয় অৰ্থনীতিত জনমৰিয়াই গঠনত বহুত সহায় কৰিছে কিন্তু এখন চিনেমাই এটা গানে কিমান ভাৰতীয় অৰ্থনীতি অৰ্থাৎ মই আঞ্চলিক ভাষাৰ চিনেমা আৰু আঞ্চলিক ভাষাৰ গানৰ কথা কৈছোঁ কিমান অৰ্থনীতি সবল কৰিছে এই কথাটো মই নাজানো জনাসকলে কমেণ্ট কৰিব আৰু ইচ্ছা কৰিলে গালিও পাৰিব পাৰে কমেণ্টত আপত্তি নাই অন্ধভক্ত নহয় চকু মেলি থৈছোঁ গতিকে কথাখিনি কৈছোঁ বেছি দীঘলীয়া নকৰোঁ মনত খুব আছিল কৈ দিলোঁ আৰু সঁচা কথাখিনি কৈছোঁ আজিলৈ ইমানতে সামৰিছোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ